গড়ভঙা বনাঞ্চলত অসুস্থ ৰামু। দতাল হাতীৰ আক্ৰমণত আহত ৰামু। পাঁচ দিন ধৰি অহৰ্নিশে চলিছে ৰামুৰ চিকিৎসা। এই হাতীটোৰ নামেই ৰামু। মহানগৰীৰ সমীপৱৰ্তী গড়ভঙা বনাঞ্চলৰ কটকীপাৰাত কেইবাদিনো ধৰি এই আহত হাতীটোৱে চটফটাই আছে। অসুস্থ হাতীটোক খাদ্য যোগান ধৰি আহিছে স্থানীয় লোকে। স্থানীয় লোকে মৰমতে হাতীটোৰ নাম ৰাখিছে ৰামু। এই নামটো আমি ৰাখিছিলোঁ বেলেগে, কিবা এটা নামটো আমাৰ গোপনীয়াকৈ ৰাখিছোঁ। চাৰি পাঁচদিন মাৰিছোঁ, তাৰমানে ক'ত ইঞ্জৰ হৈছে ক'ব নোৱাৰোঁ। হাতী হাতী লাগিছে পে চাগে ৰামু। সেইখন কটকীপাৰা পাহাৰ নিজৰা পাৰ। বিশ মেৰ নিশা দতাল হাতীৰ জাকে আক্ৰমণ কৰিলে হাতীটোক। হাতীটোক অসুস্থ দেখি স্থানীয় লোকে খবৰ দিয়ে বন বিভাগক। স্থানীয় লোকৰ সহযোগত বন বিভাগৰ লোকে দিনে নিশাই পহৰা দি আছে ৰামুক। ফাৰ্ষ্টতে গম পোৱা নাছিলে কায়ো, ৰাইজৰ মানুহ গম পাইছিলে কায়ো, সাহস কৰা নাছিলে মাটিৰ বাগানে। মই পিছত হাণ্ড্ৰেড ডাল কৰি কিনে পুলিচে তাৰমানে ফৰেষ্টক পঠাইছে। পিছত গাঁৱৰ গোটেই ল'ৰাবিলাক আহে, সহায় কৰে, কল দি যায়। ফৰেষ্টৰ পৰা আহি কিনে ফৰেষ্টৰ চাই আছে, ফৰেষ্টৰ ভালেখিনি চাই আছে। পোন্ধৰ দিনমান আগত সেই গাৰুকুলি কোনাতে তাক মানে সেই দতাল হাতীয়ে খিদি আছিলে জাকৰ পৰা। তাৰ পোন্ধৰ দিনমান পিছতে দেখা নাপোৱা হ'ল। তাৰপিছত এই কেইদিনমান পিছত আজি পাঁচদিনমান হ'ল ইয়াতে পালোঁ ইয়াক। এতিয়া আৰু ৰাতিত আমি আহোঁ জংঘলে হাতী আহি আহি পেলাই আকৌ মাৰিব পাৰি বুলি। ৰামুক বিগত চাৰিদিনে চিকিৎসা প্ৰদান কৰি আহিছে ৰাজ্যিক চিৰিয়াখানাৰ বিশিষ্ট চিকিৎসক অৰিন্দম বৰুৱাই। সুচিকিৎসা লাভ কৰি ৰামুক ক্ৰমাৎ সুস্থ হৈ পৰিছে। যাৱতীয় যিখিনি কৰিব লাগে সেইখিনি দৰৱ আমি দি আছোঁ, ৰেগুলাৰলি আহি আছোঁ, ডেইলি ফিল্ডত আমি চাইছোঁ, অবজাৰ্ভ কৰিছোঁ। আশা কৰিছোঁ ভাল হ'ব সোনকালে। একচুৱেলি আপোনাৰ ইনফাইটিং হৈছে গ্ৰাউণ্ড ষ্টাফৰ পৰা আমি জনামতে। ক'ৰবাত ইনফাইটিঙত হাতীটো বৰ বায়েকৰ ইঞ্জুৰি হৈছে, ট্ৰেংকুলাইজ কৰা হোৱা নাই। আমি ৰিম'ট ছিষ্টেমত আপোনাৰ হেৰি দি আছোঁ, ইনজেকশ্যন দি আছোঁ, প্লাছ অৰেলিও দিয়া হৈছে, এণ্টিবায়'টিক দিয়া হৈছে, পেইন কিলাৰ দিয়া হৈছে, তাৰপিছত টিটেনাছ ইনজেকশ্যন দিয়া হৈছে। একচুৱেলি এল্বো জইণ্টত আপোনাৰ মেইন ইঞ্জুৰি হৈছে। ৰামু সম্পূৰ্ণৰূপে সুস্থ হ'বলৈ এক মাহৰ প্ৰয়োজন হ'ব। সম্পূৰ্ণ সুস্থ হৈ নুঠা পৰ্যন্ত বন বিভাগৰ লোকে ৰামুক পহৰা দিয়াৰ লগতে খাদ্যৰ যোগান ধৰিব বুলি জনাইছে বনাঞ্চলিক বিষয়া বিনোদ পায়েঙে। চেষ্টা কৰি আছে আমাৰ ডক্টৰে, তেওঁ অহোপৰোক্ষাৰ্থ চেষ্টা কৰি আছে। আমাৰ ডিপাৰ্টমেণ্টে গুৰুত্ব সহকাৰে লৈছে কেছটো। আমি যি খাদ্য যোগান ধৰিবলৈ ধৰিছোঁ, নাই আমিতো সদায় ৰাতি ৰাতিও পহৰা দিওঁ যাতে তেওঁ কিবা অসুবিধা নহয়, এইটো কৰি কৰি থোৱা আছে। ৰাতিপুৱা আকৌ ফিডবেক ল'ব লাগে আমি দিওঁ ডক্টৰক। বশিষ্ঠৰ পৰা উৎপল হালৈ, নিউজ 18 অসম, নৰ্থ ইষ্ট।